Parents, Remini. You বুজি পালে আপোনাৰ ফটো কৰিব পাৰে চাওক এই বস্তুটো বহুত ইম্পৰ্টেন্ট নমস্কাৰ বন্ধুসকল থাম্বনেল দেখি আপোনালোকে বুজি পাইছে যে আজিৰ ভিডিঅ'টো কিমান জবৰদস্ত হ'ব আৰু কিমানটা পইণ্টৰ বিষয়ে আপোনালোকক বুজাম থাম্বনেল কেনেকৈ বনাব বা থাম্বনেল কেনেকৈ চেঞ্জ কৰিব আপোনাৰ ডেসক্ৰিপচন লিংক কেনে ধৰণে আপুনি YT ষ্টুডিঅ'ত গৈ আপোনাৰ পিছৰ ভিডিঅ'বোৰ ঠকি যোৱা খলনি কৰিব আপোনাৰ বেয়া ফটো কেনে ধৰণে আপুনি DSLR কেমেৰাৰ নিচিনা কৰাব তাকে দেখুৱাব আপোনালোকে প্ৰথম YT ষ্টুডিঅ'ত আপোনালোকৰ চেনেলটো অন কৰি লৈ ওপেন কৰি আপোনাৰ চেঞ্জ কৰিব লগা ভিডিঅ'টো চইচ কৰি লৈ আপুনি এডিটত যাব এডিটত গৈ কিনি আপুনি পেন্সিল টাইপৰ যেটো বটন দেখিব তাত টাইপ কৰিব আপোনাৰ 4 কপি আপোনাৰ থাম্বনেল ফটো দেখুৱাব ভিডিঅ'টো ভিতৰৰ পৰা তাৰে আপুনি গোটেই কপি ডাউনলোড কৰি ল'ব এতিয়া আপুনি এক কাটি কিনি আপুনি গুগলত যাব গুগলত ৰিমুভ বেকগ্ৰাউণ্ড লিখিব বেকগ্ৰাউণ্ড লিখাৰ লগে লগে আপোনাক নেধৰণে এটা অপচন দেখুৱাব তাত আপলোড ইমেজ দেখুৱাব আপলোড ইমেজত গ'লে আপোনাক এনে ধৰণে এখন চাৰ্ট দেখাব ইয়াত আপুনি কপি ফটো যি কপি নেকি আপুনি ডাউনলোড কৰি ৰাখিছিল সেই কপি আপলোড কৰিব আপলোড কৰাৰ পিছত আপোনাক বেকগ্ৰাউণ্ড ৰিমুভ কৰি দিব যেটো আপোনাক বৰ্ডাৰ দেখুৱাইছে তাত টেপ কৰিলে আপোনাক গ্যালাৰীত লৈ যাব গ্যালাৰী যি কপি ফটো আপুনি ডাউনলোড কৰি ৰাখিছিল তাৰে কপি সিলেক্ট কৰি ল'ব পাৰে সিলেক্ট কৰিলে অটোমেটিক বেকগ্ৰাউণ্ডটো উছাই দিব মই কিয় গুগলত হে কৈছো বুলি আপুনি ভাবিব পাৰে গুগলতকৈ আপোনাক ভালদৰে বেকগ্ৰাউণ্ড নাইকিয়া কৰি দিয়াটো মোৰ এপেটো ভালদৰে নোৱাৰে সেইটো আপুনি একো ব্যৱহাৰ কৰি চাব পাৰে বা আপুনি গুগলতো কৰিব পাৰে আপোনাৰ নিজৰ বিচাৰ্য ডাউনলোড কৰি হোৱাৰ পিছত মানে আপুনি আপলোড কৰি দিয়াৰ পিছত আপোনাৰ বেকগ্ৰাউণ্ড নাইকিয়া কৰি দিলে আৰু নাইকিয়া কৰাৰ পিছত আপুনি গোটেই কপি ফটোকে আপোনাৰ আকৌ পুনৰবাৰ ডাউনলোড কৰি ল'ব ডাউনলোড কৰিলে আপোনাৰ ফোনলৈ সেভ হৈ যাব তাৰ পাছত ডাউনলোড হৈ থাকিব এতিয়া আপুনি কাটি দিয়ক ডাইৰেক্ট কটাৰ পিছত আপুনি এটা টাইপ কৰক যেটো বেকগ্ৰাউণ্ডৰ প্ৰয়োজন হয় থাম্বনেলৰ কাৰণে সেইটো আপুনি ইয়াত টাইপ কৰি ল'ব আপুনি যদি গ্যালাৰীত ফটো মাৰি ৰাখিছে এই গ্যালাৰী ফটোও ৰাখিব ল'ব পাৰে মই নদী লিখিম এতিয়া নদী লিখি দিলত এনেকা ধৰণৰ বহুত আহি যাব তাৰে মই এইখন ৰঙা নদী ডাউনলোড কৰি লম আজিকালি প্ৰায় মানুহে pixellabতে থাম্বনেল বনায় আপুনি pixellabত থাম্বনেল বনাব পাৰে মই আপোনাক থাম্বনেল বনোৱাটো দেখুৱাই আছো আপোনালোকে ৰাইট সাইডৰ যেটো শেপত গৈ তাত আপুনি গ্যালাৰী মাৰি গ্যালাৰীৰ পৰা আপোনাৰ যেটো বেকগ্ৰাউণ্ড আপুনি ডাউনলোড কৰিলে গুগলৰ পৰা সেইখন আপুনি লৈ ল'ব পাৰে বা সেই কপি নলৈও আপুনি যদি ফটো মাৰি ৰাখিছে ফটোখনো আপুনি ল'ব পাৰে আপুনি ৰাইট মাৰি দিলে সাইজ এডজাষ্ট কৰি কিনি আপুনি যেটো মাজৰ শেপ আছে শেপলৈ আহি তো আপোনাৰ ইম্পৰ্ট এটো গ্যালাৰী নিচিনা এটা দেখুৱাইছে যে তাত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাক গ্যালাৰীত লৈ যাব গ্যালাৰীত লৈ যোৱাৰ লগে লগে আপোনাক যি কপি ফটো বেকগ্ৰাউণ্ড ৰিমুভ কৰি দিছিলে আপোনাক গুগলে তাৰে যিকোনো এক কপি আপুনি ল'ব পাৰে মই এই ফটোখন লৈছো এই ফটো মোৰ ভাল লাগিছে এইখন মই ইয়াত এডজাষ্ট কৰি লৈছো ফটোখন যত বহালে আপোনাৰ এডজাষ্ট হয় হেমতে এডজাষ্ট কৰি বহাই ল'ব বহোৱাৰ পিছত আপুনি এ লৈ যাব এ লৈ গৈ প্লাসটো টিপিব প্লাস টিপৰ লগে লগে আপুনি নিউ টেক্সট ওপৰত আহি গ'ল তাক আপুনি এডিটত গৈ ডিলিট কৰি ল'ব কৰি আপুনি তাত লিখিব লগা নামটো লিখি ল'ব যি লিখে মই প্ৰেমৰে বেহেলা লিখিম কাৰণ যেটো ভিডিঅ'ৰ মই থাম্বনেল বনাইছো সেইটো প্ৰেমৰে বেহেলা নামৰ এটা কভাৰ ডান্স ভিডিঅ' তাৰ কাৰণে মই ইয়াক সেট কৰিব লাগে ধুনীয়াকৈ কৰাই লৈ এই ভিডিঅ'ৰ ফন্ট এটা বিচাৰি ল'ম মই নিজে এটা ফন্ট ডাউনলোড কৰিছো অসমীয়া ফন্ট ফন্টৰ যেটো লিংক ডেসক্ৰিপচনত দি দিম যদি আপোনালোকৰ ভাল লাগে ডেসক্ৰিপচনত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে নহলে আপুনি গুগলত গৈও সাৰ্চ কৰি বিভিন্ন ধৰণৰ ফন্ট আপোনালোকে ডাউনলোড কৰিব পাৰে মই এটো ভাল লাগিছে কাৰণে ডাউনলোড কৰি ৰাখিছো এতিয়া আপোনালোকে মই যেনে ধৰণে এইবোৰ এডিটিংবোৰ সেট মিলাই গৈছো এডজাষ্টমেন্টবোৰ আপোনালোকেও তেনে ধৰণে এডজাষ্টমেন্টবোৰ মিলাই যাওক মিলাই গলে আপোনালোকৰ হৈ যাব চিৰত আহিলে ইয়াক ইনেবল কৰি দিব ইনেবল কৰি আপোনাৰ এইবোৰ তলৰ যেটো ইন্টাৰচিটি বা এইবোৰ ওলোৱা আছে সেইবোৰ আপোনালোকে সব এডজাষ্টমেন্টবোৰ মই মিলোৱাৰ ধৰণে আপোনালোকে মিলাই দিব বা আপুনি যেনে ধৰণে ৰাখিব বিচাৰে আপোনাৰ আখৰকিটা তেনে ধৰণে কৰি ল'ব পাৰে গতিকে আপোনালোকে মই কৰা ভাগে কৰি যাওক ইয়াৰ পিছত এটো আপোনাৰ এটো ইয়াক অন ইনেবল কৰি দিব কৰি এইডাল অলপ বহাই দিব বহায়াৰ পিছত আপোনাৰ এটা এডজাষ্টমেন্টত আপুনি নিজে ৰাখি ল'ব
টেক্সাছত এইটো ফটো কালাৰ লগাইছিলোঁ কিন্তু এইটো ভাল লগা নাই মই ইয়াক চেঞ্জ কৰিম ইয়াত আহিব আপুনি কালাৰছত যাব কালাৰছত গ'লে আপুনি বিভিন্ন কালাৰ দেখিব তলৰ এইটো গাৰ্ডেনছ নেকি দেখাইছে তালৈ যাব তালৈ আহি আপুনি ইয়াত যিকোনো কালাৰ চইচ কৰি ল'ব পাৰে আখৰৰ কাৰণে চইচ কৰি লৈ তাক আপুনি ৰাইট মাৰি দিলে ছেভ হৈ যাব এইটো কালাৰ ভাল লাগিছে না ইয়াতকৈ ভালো আছে বাৰু এইটো ব্ৰাউন কালাৰ আছে কিবা কালাৰ বাকী গ্ৰীণ দিব পাৰে আপুনি যিটো চইচ কৰে আপুনি এটা কালাৰ চইচ কৰি ল'ব আখৰকেইটাত দিব মানে যিটো ভাল লাগে আপোনাৰ সেই কালাৰটোৱে আপুনি বন্ধুসকল আপোনালোকে অনলি টাইটেলটো লিখিলেই নহ'ব আপোনালোকে ভিডিঅ'টোৰ ভিতৰত কি আছে এই যিহেতু থাম্বনেইল বনাইছে থাম্বনেইলখন পঢ়িলে বা চালে কম বুজি পোৱা হ'ব লাগিব দৰ্শকে তেতিয়াহে আপোনাৰ ভিডিঅ'টো চাব সেইহেতুকে আপোনালোকে তাক তাৰ ভিতৰত আপোনাৰ চেনেলটোৰ বা ভিডিঅ'টোৰ ভিতৰত আপোনাৰ কি আছেনো তাক আপুনি ইয়াত লিখি দিব পাৰে মই লিখি দিম ইয়াত তেতিয়া আপোনালোকে লিখাখন কাটি দিছোঁ ভিডিঅ'টো যিহেতু বহুত দীঘল হৈ যাব আপোনালোকক স্পীড কৰি দিম বন্ধুসকল আপোনালোকে যে 3D গ্ৰাফত দেখিছে পাৰ্চপেক্টিভ এটাক আপুনি এনেবল কৰি দিব এনেধৰণে আখৰবোৰ ফেমেজ কৰিব পাৰিব কমেণ্ট বক্স আপোনালোকৰ কাৰণে খোলা ৰাখিম লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো আপোনালোকক আমি যিহেতু চেনেলৰ বিষয়ে যিকোনো ভিডিঅ' দি থাকোঁ সেইটোকৈহে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে নহয় চেনেল সম্বন্ধীয় যিকোনো ভিডিঅ' এৰাৰ মাত্ৰকে আপোনাৰ মোবাইলত নটিফিকেশ্যন পাই যাম বাৰু যি কি নহওক এতিয়া আমি মূল কথালৈ ঘূৰি আহিছোঁ ইয়াক ফিট কৰাৰ পিছত আপুনি চবটো মিলাই লোৱাৰ পিছত এই দুটাক আপুনি লেয়াৰত গৈ দুটা লক কৰিব আকৌ লেয়াৰ দিব তেতিয়া হয়তো গুচি যাব পিছত আপুনি এত আহি আকৌ প্লাছ টিপি আকৌ নতুনকৈ এটা লিখিব পাৰে যিহেতু এইটো মই MNOA সামতলা ফেমিলি নামৰ এটা এণ্টাৰটেইনমেণ্ট চেনেল আছে সেই এণ্টাৰটেইনমেণ্ট চেনেলৰ এইটো এটা কভাৰ ডান্স ভিডিঅ' হয় তাৰ ক্ৰেডিট লিখি দিছোঁ আপুনি মন কৰিব যে ইংৰাজী আখৰ লিখিবৰ কাৰণে আপোনালোকৰ ইয়াত বহুতকেইটা ফণ্ট পাই যাব যেনেকুৱা ভেমেজ আখৰ লাগে ইয়াৰ পৰা আপুনি লৈ ল'ব পাৰে ইয়াত সকলোবোৰ ফ্ৰী থাকে যিহেতু এইটো এটা কভাৰ ডান্স ভিডিঅ' হয় ইয়াত আনৰ গানত ভিডিঅ' বনোৱা হয় যিহেতু সেই তেওঁলোকৰ যাৰ গান তেওঁৰ ক্ৰেডিট ইয়াত আপুনি দিব পাৰে যদি আপোনাৰ নিজৰ হয় নিদিব পাৰে বা আমি কোন নাচনীয়েনো গানটো নাচিছিল তাৰ নাম দিব পাৰে আপুনি যি লিখিব পাৰে আৰু লিখিব ইচ্ছা আছে দিব পাৰে ইয়াত ভাল লগা যিকোনো শ্বেডৰ কালাৰ এটা আপুনি দি ল'ব পাৰে মই এইটো ভাল লাগিছে বেকগ্ৰাউণ্ডো চেঞ্জ কৰিব পাৰে এনেধৰণে ইয়ালৈ আহি আপুনি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে বিভিন্ন ৰকম লগাব পাৰে যিটো আপোনাৰ পচন্দৰ বেকগ্ৰাউণ্ড পাই ইয়াত আপুনি বেকগ্ৰাউণ্ড দিয়াৰ পৰা বাছি ল'ব পাৰে এইবোৰো ফ্ৰী এইবোৰ আপুনি দিব পাৰে মই বিশেষকৈ যি কপি ডাউনলোড কৰি থৈছোঁ সেইখনেই দিম সকলো এডজাষ্টমেণ্ট এডিটিং কৰাৰ পিছত আপুনি ওপৰৰ ইয়ালৈ আহি এইটো টিপি আপুনি ইয়াত আল্ট্ৰা চাৰ্জ কৰি আপুনি ছেভ কৰি দিব ভিডিঅ' ছেভ হৈ থাকক আমি আপোনাক এতিয়াও আপুনি সম্পূৰ্ণ হ'ল বুলি নাভাবিব এতিয়াও আপোনাৰ 50% হৈছে 50% সম্পূৰ্ণ বাকী আছে ডাউনলোড হোৱা সময়খিনিলৈ আপুনি লাইক বুটামটো টিপি ৰাখকচোন আপুনি ডাউনলোড কৰা এতিয়া বনোৱা থাম্বনেইল ফটোকপি এবাৰ আপুনি জুম কৰি চাওক কিমান হৈছে বা কিমান ভাল লাগিছে এইখনেই আপোনাৰ বনোৱাখন এখন চাওক জুম কৰি চাওক এইবোৰ ফাটিছেনে এইবোৰ চব ফাটি চিটি গৈছে গালবোৰ ফাটা হৈছে বা সম্পূৰ্ণ HD হোৱা নাই ইয়াক আমি এতিয়া ইয়ালৈ বেগ আহি আপোনাক ইয়াতে চাওক এইটো ৰেমিনি এপ এই ৰেমিনি এপটো আপুনি অন কৰি দিব অন কৰাৰ পিছত ইয়াত এটা এডভাৰটাইজ আহিব এডভাৰটাইজটো আপুনি চাব লাগিব আপুনি প্ৰ' হিচাপত ল'লে আপোনাৰ পইচা ল'ব কোনো এডভাৰটাইজ চাব নালাগে যদি আপুনি ফ্ৰী লয় তেতিয়া আপুনি এটা এডভাৰটাইজ চালেই হ'ল এক ব্ৰেক কৰি দিয়ক দিয়াৰ পিছত গেলাৰী আহি গ'ল গেলাৰীত আপুনি ডাউনলোড কৰা কপি দেখুৱাই আছে আপুনি বনোৱা যি কপি থাম্বনেইল ফটো ইয়াক ইনহেঞ্চ কৰি দিয়ক এটা এডভাৰটাইজ আহিব এডভাৰটাইজটো অহাৰ পিছত আপোনাৰ ডাউনলোড হ'ব ছেকেণ্ডৰ ভিডিঅ' বেছি দীঘল নহয় এই আপোনাক ছেকেণ্ড দেখাই আছে চকুত এইটো আপোনাৰ সম্পূৰ্ণ হৈ যোৱাৰ লগে লগে আপুনি ইনটো কৰি দিব এডভাৰটাইজ গুচি যোৱাৰ পিছত আপোনাৰ ফটোটো এইটো আপলোডিং ইমেজ দেখুৱাইছেনে আপলোডিং হৈছে অলপ সময় আপুনি ৱেইট কৰি দিব তাৰপিছত আপোনাৰ হৈ গ'ল এতিয়া আপুনি চাওক এতিয়া আপুনি কওকচোন আপোনাৰ এতিয়া ডিফাৰেঞ্চ কি দেখিছে সোঁৱে বাওঁৱে আৰু মাজত যে আউচডাল আছে তাৰ পৰা আপুনি সোঁ ছাইডৰখিনি চাওক আৰু বাওঁ ছাইডৰখিনি চাওক ডিফাৰেঞ্চ কি দেখিছে জনাওক এতিয়া আপোনাক বাওঁ ছাইডৰ পৰা আমি সোঁ ছাইডলৈ লৈ যাম আপোনাৰ চেহেৰাটো তাৰপিছত আপুনি চাওক এতিয়া চাওক আপুনি জুম কৰিও চাব পাৰে DSLR কেমেৰাত আপোনাৰ এইটো বনোৱা নিচিনা হৈছে নে নহৈছে আগৰ চাওক আৰু বৰ্তমানৰ চাওক
এইটো মই জুম কৰি দেখুৱাই দিছোঁ চাওক ফাটি যোৱা নাই কোনো ধৰণৰ এইটো আপোনাৰ স্পষ্ট চেহেৰা উঠিছেনে একদম DSLR কেমেৰাতে যে মাৰিছিলোঁ তেনেকুৱা ধৰণৰ হোৱা নাই নে বাৰু আপোনালোকে কমেণ্টত জনাওক লাগিছেনে নালাগিছে বাও সঁচাকৈ এনেকুৱা এটা এপৰ ইউটিউবাৰ সকলৰ বিশেষকৈ বহুত প্ৰয়োজন চাওক আগৰ চাওক এতিয়া বৰ্তমানৰ চাওক আগৰটো অলপ হ'লেও গোলা আৰু বৰ্তমানটো চাওক কিমান চফা সেইটো আপুনি এইটো এপ আপোনাৰ অতিকে জৰুৰী বা প্ৰয়োজন আপোনাৰ যদি আছে বা জানে তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ আৰু যদি নাই তেতিয়াতো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে যেতিয়াতে আমাৰ হৈ গৈছে ইতিমধ্যে আমাৰ থাম্বনেল এইটোত কোণাত গৈ আপুনি ছেভ কৰিব আকৌ এটা এডভাৰটাইজ আহিব আপুনি ছেভ কৰি দিয়াৰ লগে এডভাৰটাইজটো আহি যাব এডভাৰটাইজটো অলপ চোৱাৰ পিছত 15 ছেকেণ্ডৰ এডভাৰটাইজটো মই কাটি দিছোঁ আপোনালোকে বৰ পাব এতিয়া চাওক এইটো ডাউনলোড হৈ গ'ল ডাউনলোড হৈ আছে এতিয়া কিমান স্পষ্ট হয় এইটো আপোনাৰ ডাউনলোড হৈ গ'ল গেলাৰীলৈ ছেভ হৈ গ'ল এতিয়া গেলাৰীত ছেভ হৈ যোৱাৰ পিছত গুচি নাযাব ৰ'ব বহুত অলপ বাকী আছে এতিয়া আমি ভিডিঅ'টো কেনেধৰণে এডিটিং কৰি থাম্বনেলখন বহাব তাক আমি দেখুৱাই দিছোঁ এই এডিটিঙত গৈ আপুনি এইটো পেঞ্চিলডাল টিপিব পেঞ্চিলডাল দিয়াৰ পিছত চেঞ্জত আহিলে আপোনাৰ গেলাৰীলৈ আহিব যি কপি আপুনি ডাউনলোড কৰিলে বা এতিয়া ইনহেঞ্চত আপুনি DSLR কেমেৰাত ফটোকপি বনালে সেই ফটোকপি আপুনি লৈ ল'লে লোৱাৰ পিছত এয়া আপোনাৰ ইয়াত অলপ এডিটিং যদি আখৰ চাখৰ কৰিব আছে এডিটিং কৰি ল'ব টাইটেল ডিছক্ৰিপশ্যনত কিবা কিবি আপোনাৰ সাল সলনি কৰিব লগা আছে যদি জল্দি আপুনি সাল সলনি কৰি ল'ব পাৰে কৰি লোৱাৰ পিছত কিন্তু আপুনি লাইকটো নিদিয়াকৈ নাথাকিব ভিডিঅ' আপলোড কৰোঁতে এটা কথা আপোনালোকে মনত ৰাখিব আপোনালোকৰ পুৰণা যিটো নেকি হেডলাইন লিখে তাক কপি কৰি আপোনালোকে ইয়াত ছেট কৰি দিব যিবোৰ ছেট মিলা নাই সেইখিনি আপুনি মিলাই লৈ আপুনি ইয়াত টেগ লিখিব টেগটো আপুনি সেই হেডলাইনটোকে প্ৰথম টেগ ৰাখিব ৰখাৰ পিছত ভিডিঅ'টো কেনেকুৱা ধৰণৰ কি হয় কি নহয় আপুনি ইয়াত লিখি দিব পাৰে মই এইটো এতিয়া হেডলাইনটো দিলোঁ প্ৰেমৰে বেহেলা তাৰপিছত ধৰি লওক আপোনাৰ ইয়াত আছামিজ কভাৰ ডান্স ভিডিঅ' লিখিলেও আছামিজ ছংছ সেইবোৰ আপুনি ইয়াত টেগত লিখি দিব পাৰে লিখাৰ পিছত আপুনি কেটেগৰী কেনেধৰণে মিলাব মই দেখুৱাই দিছোঁ 2 নম্বৰত আহিলে আপোনাৰ কেটেগৰী আহিল কেটেগৰীত আপুনি এণ্টাৰটেইনমেণ্ট আছিলে মই এইটো মিউজিক কৰি লৈছোঁ আপুনি চাওক কেটেগৰীত আপোনাৰ কিমানটা কেটেগৰী আছে আপোনাৰ ব্লগ হ'লে ব্লগত দিব আপোনাৰ এডুকেশ্যন হ'লে এডুকেশ্যন হ'ব কমেডি বনালে কমেডি বা নন প্ৰফিটেবল স্পৰ্ট আপুনি যি হওক লৈ আপুনি ভিডিঅ' চেনেলটো খুলিছে তাক লৈ আপুনি সেইটো কেটেগৰী ভালদৰে চিলেক্ট কৰিব জনাসকলে জানি নজনাসকলে সেইটো মনত ৰাখিব তাৰপিছত আপুনি এইটো শ্ব' আপোনাৰ ভিডিঅ'ত কিমান ভিউৱাৰ্ছে শ্ব' লাইক কৰিছে বা সেইটো বেলেগে দেখাবও পাৰে বা নেদেখুৱাবও পাৰে মই নেদেখুৱাও কৰি থ'ব পাৰোঁ দেখুৱাও কৰি থ'ব পাৰোঁ সেইটো আপুনি চইচ কৰি ল'ব এতিয়া আপুনি সোঁ চাইডৰ চুকৰ ছেভত মাৰি দিলে আপোনাৰ ভিডিঅ' ছেভ হৈ গ'ল হ'লনে ছেভ আপোনাৰ থাম্বনেল আহি গ'লনে এইটো দেখিলে গতিকে আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ কৰি থ'ব আৰু প্ৰথমে আপুনি ভিডিঅ'টো পাবৰ কাৰণে বেল আইকনটো টিপি ৰাখিবলৈ নাপাহৰিব